হেল্ল' এভ্ৰি ওৱান মই প্ৰেমী গগৈ মোৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ জন্মাষ্টমীৰ বিষয়ে এখন সৰু ৰচনা আৰু ৰচনাখন কওঁতে যদি ক'ৰবাত ভুল হয় তেন্তে ক্ষমা কৰি দিব গতিকে বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ জন্মাষ্টমী জন্মাষ্টমী হৈছে হিন্দুসকলৰ এটি ধৰ্মীয় উৎসৱ এই উৎসৱ ভগৱান বিষ্ণুৰ অৱতাৰ শ্ৰীকৃষ্ণৰ জন্মদিন উপলক্ষে পালন কৰা হয় ইয়াক কৃষ্ণাষ্টমী গোকুলাষ্টমী শ্ৰীকৃষ্ণ জয়ন্তী আদি বিভিন্ন নামেৰে জনা যায় হিন্দু পঞ্জিকা মতে ভাদ মাহৰ কৃষ্ণপক্ষৰ অষ্টমী তিথিত যেতিয়া ৰোহিণী নক্ষত্ৰ প্ৰাধান্য হয় তেতিয়া জন্মাষ্টমী পালন কৰা হয় ইংৰাজী কেলেণ্ডাৰ অনুসৰি প্ৰতি বছৰৰ আগষ্ট মাহৰ মাজভাগৰ পৰা ছেপ্টেম্বৰ মাহৰ মাজভাগৰ কোনো এটা দিনত জন্মাষ্টমী পৰে বিশ্বৰ বিভিন্ন প্ৰান্তৰ জন্মাষ্টমী পালন কৰাৰ উপৰি ভাৰতৰ বৃন্দাবন মথুৰা মণিপুৰ আদি ঠাইত এই উৎসৱ অতি জাক জমকতাৰে উদযাপন কৰা হয় সিদিনা শ্ৰীকৃষ্ণৰ জীৱনৰ সাংস্কৃতিক কৰ্মকাণ্ড শ্ৰৱণ কীৰ্তন গীত নাট্য যাত্ৰা ইত্যাদি বিভিন্ন মাধ্যমেৰে ৰাসলীলা কংসবধ ইত্যাদি কৰ্মকাণ্ড উপস্থাপন কৰা হয় উক্ত ৰাসলীলাত শিশু কৃষ্ণৰ বাল্যকালৰ কৰ্মকাণ্ড প্ৰদৰ্শন কৰা হয় আনহাতে দহিহান্দি প্ৰথা কৃষ্ণৰ দুষ্ট স্বভাৱ প্ৰতিফলিত কৰা হয় য'ত কেইজনমান শিশু মিলি উচ্চ স্থানত ৰখা মাখনৰ হান্দি ভঙাৰ চেষ্টা কৰে এই পৰম্পৰাক তামিলনাডুত উৰিয়াদি নামে পালন কৰা হয় কৃষ্ণ জন্ম হোৱাৰ আনন্দত নন্দই সকলোকে উপহাৰ বিতৰণৰ কাহিনী কৃষ্ণ জন্মাষ্টমীৰ পাছত বহু ঠাইত নন্দোৎসৱৰূপে পালন কৰা হয় ভগৱানৰ অৱতাৰ পুৰুষ শ্ৰীকৃষ্ণ হ'ল দৈৱকীৰ অষ্টম সন্তান ইয়াৰ পূৰ্বে দৈৱ বাণী যোগে দৈৱকীৰ অষ্টম পুত্ৰৰ হাতত কংসৰ মৃত্যু হ'ব বুলি ঘোষণা কৰা হৈছিল সেয়ে মহাৰাজ কংশই দৈৱকী আৰু তেওঁৰ স্বামী বসুদেৱক কাৰাগাৰত বন্দী কৰি থৈছিল আৰু এটি এটিকৈ দৈৱকে সাতোটি সন্তানকে বস কৰিছিল সেয়ে মথুৰাত শ্ৰীকৃষ্ণ জন্ম হোৱাৰ লগে লগে সেই ৰাতিয়ে বসুদেৱে সংগোপনে নি তেওঁক যমুনা নদী পাৰ কৰি গোকুলৰ নন্দ যখুদাৰ গৃহত থৈ আহে অৱশ্যে কৃষ্ণ নামটো নন্দৰাজৰ ঘৰতহে ৰখা হৈছিল পুৰাণ মহাভাৰত ভাগৱত বৰ্ণনা তথা জ্যোতিষাস্ত্ৰৰ গণনা অনুসৰি কৃষ্ণৰ জন্ম তাৰিখ হ'ল খ্ৰীষ্টপূৰ্ব তিনি হেজাৰ দুশ আঠাইছ বৰ্ষৰ ওঠৰ জুলাই আৰু মৃত্যু তিথি খ্ৰীষ্টপূৰ্ব তিনি হেজাৰ এশ দুই বৰ্ষৰ ওঠৰ ফেব্ৰুৱাৰী কৃষ্ণ মথুৰাৰ যাদৱ বংশৰ বিষ্ণিক গোটৰ লোক আছিল হিন্দু ধৰ্মাৱলম্বী লোকসকলে শ্ৰীকৃষ্ণৰ জন্মদিনটো জন্মাষ্টমী হিচাপে পালন কৰে শ্ৰীকৃষ্ণৰ জন্মৰ সময়ত চৌদিশে অৰাজকতা নিপীড়ন অত্যাচাৰ অনাচাৰে চৰম সীমাত উপনীত হৈছিল সেই সময় মানুহৰ স্বাধীনতা বুলিবলৈ একোৱেই নাছিল চৌদিশে আখুৰিৰ শক্তি আৰু অৰাজকতাই বিৰাজ কৰিছিল এনে এটা ক্ষণতে দুষ্টক দমন আৰু শান্তক পালন কৰাৰ অৰ্থে ধৰাত ভগৱান শ্ৰীকৃষ্ণৰ আবিৰ্ভাৱ হৈছিল জন্মাষ্টমী কিদৰে পালন কৰা হয় হিন্দু ধৰ্মাৱলম্বী বিশেষকৈ বৈষ্ণৱ সমাজত জন্মাষ্টমী এটি গুৰুত্বপূৰ্ণ উৎসৱ বৈষ্ণৱ সমাজত এই উৎসৱ বৰ ভক্তি আৰু উলহ মালহেৰে পালন কৰা হয় সিদিনা উপবাসে থাকি মাজ ৰাতি শ্ৰীকৃষ্ণৰ জন্মৰ মুহূৰ্ত পৰ্যন্ত ধৰ্মীয় আচাৰ গীত নাট নাম প্ৰসংগ আদি আয়োজন কৰা হয় ৰাসলীলাত মূলতঃ শ্ৰীকৃষ্ণৰ শিশুকালৰ বিভিন্ন ঘটনা দেখুওৱা হয় আনহাতে দহি হান্দি প্ৰথাত কিছু উচ্চতাত মাখনৰ হান্দি ৰখা হয় আৰু অনেক শিশু মিলি মানুহৰ পিৰামিড সাজি সেই হান্দি ভঙাৰ চেষ্টা কৰে তামিলনাডুত এই প্ৰথা উৰিৱাদী নামেৰে জনা যায় সিদিনা ধৰ্মপ্ৰাণ লোকসকলে কৃষ্ণৰ প্ৰতি প্ৰেম ব্যক্ত কৰি উপবাসে থাকি ভক্তিৰ ৰসত বিলীন হৈ ধৰ্মীয় গীত গায় নিজ গৃহ নাইবা নামঘৰলৈ গৈ নাম প্ৰসংগ উপাসনা আদি কৰে শাস্ত্ৰত উল্লেখ আছে যে কোনোৱে যদি এবাৰ ভক্তিভাৱে শ্ৰীকৃষ্ণৰ জন্মাষ্টমীত উপবাস পালন কৰে তেতিয়া তেওঁ আৰু এই জৰজগতৰ জন্ম মৃত্যু দুখ কষ্ট জালা যন্ত্ৰণা ব্যাধি আদি ভোগ কৰিবলগীয়া নহয় বাৰে বাৰে জন্মগ্ৰহণ কৰিবলগীয়াও নহয় অৰ্থাৎ মুক্তি বা নিৰ্বাণ লাভ কৰিব পাৰে